হ্যালো ফ্রেন্ড, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। সো আজি আপনার লো বহুত একটা গুরুত্বপূর্ণ আপডেট। এই আপডেটটি হল আপনাকে যদি কোনোবাই বহিরাজ্যত আবদ্ধ হয়ে আছে বা আপনাকে যদি বহিরাজ্যত কোনোবাই যাব বিচারছে, যে আপনাকে যদি কোনোবাই বেঙ্গালোর যাব বিচারছে বা আপনাকে চেন্নাই বা আপনাকে কেরালা বা আপনাকে গুজরাট এনেকা মুম্বাই যিকোনো ঠাইত আপনাকে বহিরাজ্যত যদি আপনাকে যাব বিচারছে বা আপনাকে যদি বহিরাজ্যত আহিব বিচারছে, তেনহলে মুঠতে কথা হল আপনাকে যদি ট্রেনের হয়ত আপনাকে যাত্রা করব বিচারছে, তো আপনাকে ভিডিওটি চাব। তো তার আগত আপনাকে দেশৰ ৰেল যাত্ৰীসকলৰ বাবে এটা নতুন খবৰ আছে, কিয়নো শনিবাৰৰ পৰা দেশৰ এই ৰেলৰ ব্যৱস্থাত সংযোজিত হ'ব এক নতুন নিয়ম। এতিয়াৰে পৰা যাত্ৰীসকলে টিকট বুকিঙৰ ক্ষেত্ৰত একেবাৰে চিন্তা কৰিব নালাগে, কিয়নো মাত্ৰ যাত্ৰাৰ আধা ঘণ্টাৰ পূৰ্বেও যাত্ৰীসকলে লাভ কৰিব টিকট। কেৱল এয়াই নহয়, 5 মিনিট পূৰ্বেও যাত্ৰীসকলৰ বাবে উপলব্ধ হ'ব ৰেলৰ টিকট। তো আপোনালোকে নিশ্চয় শুনা পালে, আপোনালোকে যদি ট্ৰেইনৰ হয় যাত্ৰা কৰিব বিচাৰে, তেনেহ'লে আপোনালোকে ট্ৰেইনত যাত্ৰা কৰাৰ 15 মিনিট বা আপোনালোকে আধা ঘণ্টা আগত আপোনালোকে টিকেট বুকিং কৰিব পাৰিব। সেইটো আপোনালোকে ডাইৰেক্ট কনফাৰ্ম হ'ব, শ্লিপাৰ হওক, আপোনালোকে এ চি হওক, সকলো আপোনালোকে ৰিজাৰ্ভেশ্যন যিমান ৰিজাৰ্ভেশ্যন আছে সকলো ৰিজাৰ্ভেশ্যন আপোনালোকে আধা ঘণ্টা আগতে আপোনালোকে সেই ৰিজাৰ্ভেশ্যন কৰিব পাৰিব। তো আপোনালোকে সেইটো কেনেকৈ কৰিব সেইটোৰ ওপৰত যদি এটা ভিডিঅ' লাগে ক্লিয়াৰকৈ যে কেনেকৈ সেই বুকিংটো কৰে, তো মই সেইটোৰ ওপৰত এটা সম্পূৰ্ণ ভিডিঅ' লৈ আহিম। তাৰ কারণে আপনাকে যদি কমেন্ট করে বহুতে, তো তার কারণে মই এটা স্পেশালি ভিডিও লইম। তো আজি ভিডিও এখানে আসলে হুড়ু একটা আপডেট আপনার থ্যাংক ইউ সো মাচ।